আকুৱালি ললে জারাকিয়া ইন্দ্ৰ নামৰ খেলুৱৈগৰাকীয়ে। এক হৃদয় বিদারক দৃশ্য, এক মর্মান্তিক ঘটনা, এখন আমোদজনক খেল। এই খেলখনৰ মাজতে হঠাৎ ঘটিল অঘটন। বোকাজানৰ জাপৰিজাপ খেলপথাৰত ভলীবল খেল চলি আছিল। দুই দলৰ মাজত ৰোমাঞ্চকৰ খেল। ভলীবল খেলি থাকোঁতেই অকস্মাত ঢলি পৰিল এগৰাকী খেলুৱৈ। হতবাক হৈ ৰল সতীৰ্থ খেলুৱৈসকল, আৰু ঢলি পৰিয়েই হৃদৰোগত আক্ৰান্ত হৈ শেষ নিশ্বাস ত্যাগ কৰিলে এগৰাকী প্ৰতিভাৱান খেলুৱৈয়ে। হয়, জাকারিয়া ইন্দ্ৰ নামৰ প্ৰতিভাৱান খেলুৱৈগৰাকীয়ে খেলি থাকোঁতে হঠাৎ হৃদৰোগত আক্ৰান্ত হৈ অকস্মাত সাৱতি ললে মৃত্যুক। মহাষষ্ঠীৰ দিনা সন্ধিয়া অসমৰ ক্ৰীড়া জগতৰ বাবে আহিল এই দুঃখবৰ। প্ৰয়াত খেলুৱৈগৰাকীক শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে স্থানীয় বিধায়ক ডক্টৰ নোমল মমিনে। প্ৰতিভাৱান খেলুৱৈ জাকারিয়া ইন্দ্ৰৰ অকাল বিয়োগত শোকৰ ছাঁ পৰিছে সমগ্ৰ অঞ্চলটোত। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। অনুষ্ঠুপীয়াকৈ হলেও নলবাৰীৰ ঐতিহাসিক বিলবেশ্বৰ দেৱালয়ত কৰ্তৃপক্ষ এৰা নাই দুৰ্গা পূজাৰ পৰম্পৰা। কৰোণাকালত আড়ম্বৰপূৰ্ণ নহলেও সম্পূৰ্ণ নীতি নিয়মৰ মাজেৰে বিলবেশ্বৰ দেৱালয়ত আয়োজন কৰা হৈছে দুৰ্গোৎসৱৰ। ঐতিহাসিক বিলবেশ্বৰ দেৱালয়ত আজিও বিদ্যমান পাইক প্ৰথা, হিন্দু মুছলমানৰ অপূৰ্ব মিলনভূমিৰ চানেকি বিলবেশ্বৰ দেৱালয়। ৰজা নাগিক্ষৰৰ দিনতে স্থাপিত হৈছিল বুলি প্ৰবাদ ঐতিহাসিক বিলবেশ্বৰ দেৱালয়। সভ্য শক্তিপীঠ হিচাপে খ্যাত দেৱালয়খনত আছে হিন্দু ধৰ্মীয় বিভিন্ন দেৱ দেৱীৰ মূৰ্তি। নলবাৰীৰ বেলচৰত অৱস্থিত দেৱালয়খনৰ এক সুকীয়া বৈশিষ্ট্য বিদ্যমান। ঐতিহাসিক দেৱালয়খনে হিন্দু